হেল্ল' গাইছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল আৰু সকলোৰে ভালে থাকক। আপোনালোকে দেখিবলৈ পাইছে এইবোৰ বিচনী হয়, বিচনীৰ চানেকী দেখিছে। এনেকুৱা নতুন নতুন ধৰণৰ বিভিন্ন ধৰণৰ বিচনীৰ চানেকী আপোনালোকক মই দেখুৱাম এইটো ভিডিঅ'ত। এইটো ভিডিঅ'ত মই আপোনালোকক এইটো ধৰণৰ বিচনী কেনেকৈ বনায় আপোনালোকক মই শিকাম। তো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমে আপোনালোকে বাঁহৰ কিছুমান কাঠি তুলি ল'ব লাগিব বিচনীৰ কাৰণে। পাতল পাতলকৈ ধুনীয়াকৈ চাঁচি ল'ব লাগিব, এনেধৰণে মই আপোনাক দেখাইছোঁ, চেপেটা চেপেটা। আৰু কিছুমান এনেকুৱা সৰু সৰু কাঠি লাগিব, চেপেটা কাঠিবোৰ দেখিছে নহয়, সেই চেপেটা কাঠিবোৰৰ আধা মাজতে মানে ফালি ল'ব লাগিব, দুভাগ কৰি তাৰ আধা কৰি ল'ব লাগিব। সেই কাঠিবোৰ যদি আপোনালোকে এনেকৈ কালাৰ কৰি লয়, কালাৰ কৰি ল'ব, কালাৰ নকৰিলেও কথা নাই, কালাৰ নকৰিলে আপোনালোকে মই আগতে দেখুৱা ধৰণে পিছনি দেখা পাব, চিম্পল হ'ব। যদি কালাৰ কৰি দিয়ে ধুনীয়া লাগিব। তো আপোনালোকে চাওক মই কেনেকৈ বিচনীৰ চানেকিটো প্ৰথমতে তৈয়াৰ কৰিছোঁ। প্ৰথমৰখিনিয়ে মেইন হয়। প্ৰথমৰখিনি যদি আপোনালোকে প্ৰথমৰ যিটো চানেকিটো তুলিব জানে, তেনেহ'লে পিছৰখিনি নিজে জানিব, এনেই জানি যাব, সহজ হয় বহুত। পোনপ্ৰথমে আপোনালোকক সৰু কাঠি চাৰিটা আৰু ডাঙৰ কাঠি তিনিটা লাগিব। মই দেখিছে আপোনালোকে কেনেকৈ এনেকৈ বহাই লৈছোঁ ধুনীয়াকৈ। মাজত এটা ডাঙৰ কাঠি দিছোঁ, চাইডে চাইডে দুটা সৰু কাঠি, আৰু তাৰ চাইডে চাইডে এটা এটাকৈ ডাঙৰ কাঠি দি লৈছোঁ। এনেদৰে আপুনি দি লৈ ভৰিৰে গচকি ধৰি ৰাখিব যাতে লৰচৰ নহয় কাঠিবিলাক। এটা ডাঙৰ কাঠি, দুটা সৰু কাঠি, এটা ডাঙৰ কাঠি, দুটা সৰু কাঠি, আকৌ এটা ডাঙৰ কাঠি, এনেকৈ দি ল'ব। তাৰপিছত এটা সৰু কাঠি ল'ব, সৰু কাঠি লৈ মাজৰ ডাঙৰ কাঠিটোৰ লগত তাৰ কাষে কাষে থকা ছাইডত দুটা সৰু কাঠি যি দুটা আছে তাৰ এটা এটা দেখিছে লৈছোঁ, এটা এটা থৈ দিছোঁ। এনেদৰে আপোনালোকে ল'ব, ছাইডত ছাইডত এটা ডাঙৰ কাঠি, এটা সৰু কাঠি, তেনেকৈ থৈ দিব। থৈ দি এনেকৈ কাঠিটো, সৰু কাঠিটো দি দিব। তিনিটা কাঠি ওপৰলৈ দাঙি দিলোঁ। ইয়াৰ পাছত আপোনালোকে আকৌ এটা সৰু কাঠি ল'ব, সৰু কাঠি লৈ যি দুটা কাঠি তলত পৰি আছিলে, ছাইডে ছাইডে যি দুটা তলত পৰি আছিলে, ইফালে দুটা সিফালে দুটা পৰি আছিলে, সেই দুটা ওপৰলৈ উঠাই দিব। আৰু যি তিনিটা মাজৰ তিনিটা কাঠি দেখিছে ওপৰলৈ দাঙি লৈছিলোঁ, সেই তিনিটা কাঠি আপোনালোকে তললৈ পেলাই দিব। ঠিক এনেধৰণৰ হ'ব। তেতিয়া সৰু কাঠিবোৰ সদায় ডাঙৰ কাঠিটো এটাৰ লগত, সৰু কাঠি দুটা দুটাকৈ, তেনেকৈ তিনিটা তিনিটা কাঠি যায়। তাৰপিছত আপোনালোকে আহিব এনেধৰণে ডাঙৰ কাঠি এটা ল'ব। ডাঙৰ কাঠিটো আপুনি চাব, সৰু কাঠিটো মাজৰ কাঠিটো দেখিছে নহয় তললৈ পৰিছে, গতিকে সৰু কাঠিটো দাঙি ল'ব, তাৰ লগত এটা কাঠি এৰি এটা কাঠি ল'ব। এনেকৈ এটা কাঠিত পেলাব, এটা কাঠি উঠাব, এটা কাঠি পেলাব, এটা কাঠি উঠাব, তেনেকৈ আপোনালোকে ডাঙৰ কাঠিটো সেইটো ছিষ্টেমত দিব। সৰু কাঠিটো তিনিঘৰ তিনিঘৰকৈ যায় আৰু ডাঙৰ কাঠিটো এঘৰ এঘৰকৈ যায়। এতিয়া আপুনি চাওক এই ডাঙৰ কাঠিটো তলত যিটো কাঠি যেনেধৰণে আছিলে ঠিক তেনেধৰণেই আপোনালোকে ডাঙৰ কাঠিটো পিছত এনেধৰণেই বহাই দিব। কাঠিটো মানে ডাঙৰ কাঠিটো ছাইডে ছাইডে দুটা কাঠি ছেম ছেম হয়। ডাঙৰ কাঠিটো দুই কাষে কাঠি দুটা, সৰু কাঠি দুটা একেই ষ্টাইলত হ'ব। তো তেনেধৰণে আপোনালোকে বহাব। আৰু সৰু কাঠিটো যিটো দুটা কাঠি দিয়া হয়, গতিকে এটা কাঠিত যদি ওপৰলৈ তিনিটা কাঠি দাঙি দিয়া হয় তেনেহ'লে তাৰ সিটো কাঠিত আপোনালোকে সেই তিনিটা কাঠি তললৈ দি দিব। যদি তিনিটা ওপৰলৈ দাঙি দিছে তেনেহ'লে পিছৰ সময়ত তিনিটাটো তললৈ নমাই দিব। আপোনালোকে চাওক এইবাৰ ডাঙৰ কাঠি পৰিছে। ডাঙৰ কাঠিটোত সিবাৰত মই যিকেইটা তললৈ কৰি দিছিলোঁ সেইকেইটা এইবাৰ ওপৰলৈ কৰি দিছোঁ। চাওক ডাঙৰ কাঠিটোত এটা এটাকৈ দাঙিব, সৰু কাঠিটোত তিনিটা তিনিটাকৈ যায় আৰু ডাঙৰ কাঠিটো সদায় এটা এটাকৈ যায়। এনেধৰণে যদি আপোনালোকে কৰে তেনেহ'লে ধুনীয়াকৈ হৈ যাব আপোনালোকৰ বিচনীখন। যিহেতু গৰমৰ দিন সকলোৱে জানে, গতিকে বিচনী সকলোকে লাগে। আপোনালোকে চাওক, আপোনালোকে নিজে ঘৰতে বনাব পাৰিব, অতি ধুনীয়াকৈ অতি সুন্দৰভাৱে বনাব পাৰিব। আপোনালোকে চাওক সৰু কাঠিটো মই তিনিঘৰকৈ দিছোঁ, তিনিঘৰ তললৈ পেলাইছোঁ, তিনিঘৰ
তাৰ পিছৰ কাঠিটো তাকো ওপৰলৈ উঠাই দিছোঁ আৰু যিটো ডাঙৰ কাঠি এঘৰ এঘৰ কৈ দিছোঁ এঘৰ তললৈ এঘৰ ওপৰলৈ তেনেকৈ কৈ দিছোঁ চাওক এইটো চাওক সৰু কাঠিটো দি তিনি ঘৰ তললৈ নমাই দিলোঁ মাজৰ তিনি ঘৰ এইবাৰ আকৌ নেক্সট সৰু কাঠিটো দি মাজৰ তিনি ঘৰ ওপৰলৈ উঠাই বাকী ছাইডৰ ছাইডৰ দুঘৰটো তললৈ পেলাই দিলোঁ এনেদৰে দিব তেতিয়া আপোনালোকে দেখিবলৈ পাব এনেধৰণে আকৌ ডাঙৰ কাঠিটো দি এঘৰ এঘৰ কৰি দিব চানেকিটো একেবাৰে সহজ প্ৰথমৰ কণেই অকণমান কঠিন যেন লাগে এবাৰ কৰি লোৱাৰ পিছত একেবাৰে সহজ লাগিব আপোনাৰো লাগিব আপোনাৰ যদি আপুনি যদি কৰিব বিচাৰিছে এনেধৰণে বিচনী নিজতে নিজে ঘৰতে তৈয়াৰ কৰিব বিচাৰিছে তেনেহ'লে অতি সুন্দৰভাৱে অতি সহজভাৱে আপোনালোকে তৈয়াৰ কৰিব পাৰিব আপোনালোকে খালি প্ৰথমকণ ধ্যান দিব সৰু কাঠিটো দি সদায় তিনিঘৰ ওপৰলৈ তিনিঘৰ তললৈ আপোনালোকে চাওক আৰু ডাঙৰ কাঠিটো লগত ইফালৰ কাঠিটো যি বাওঁফালৰ কাঠিটো যেনেধৰণে আছে সোঁফালৰ কাঠিটো ঠিক তেনেধৰণেই পৰিব আপোনালোকে চাওক ইয়াৰ তলত এতিয়া ওপৰত ডাঙৰ কাঠিটো আছে প্ৰথমতে তো ডাঙৰ কাঠিটো তলত যিটো ৰঙা কাঠি আছে সেই ৰঙা কাঠিটো যেনেধৰণে আছে মই এতিয়া বগা কাঠিটোৰ ওপৰত যিটো ৰঙা কাঠি দিম সেইটো মই তেনেধৰণে দিম যিকেইটা তললৈ গৈছে সেইকেইটা মই তললৈ দিছোঁ যিকেইটা ওপৰলৈ আছে সেইকেইটা মই ওপৰলৈ কৰি দিছোঁ চাওক আপোনালোকে একেকৈ দিছোঁ দেখিছে এইবাৰ আকৌ যিকেইটা তললৈ হৈ আছে সেইকেইটা ওপৰলৈ কৰি দিম তিনিটা কাঠি তলত হৈ আছে সেই তিনিটা ওপৰলৈ কৰি দিম আৰু যি তিনিটা তলত আছে ওপৰত আছে সেই তিনিটা তললৈ কৰি দিম চাওক সৰু কাঠিটোতো সদায় তিনিটা তিনিটা কাঠি যাব তিনিঘৰ তিনিঘৰকৈ এই ৰঙা কাঠিটো দি সদায় তিনিঘৰ তিনিঘৰকৈ যায় এবাৰ যদি তললৈ যায় বাকী তিনিটা নেক্সট কাঠিটোত ওপৰলৈ উঠি আহিব তাৰপিছত আপোনালোকে চাওক বগা কাঠিটো দি যিটো শকত ডাঙৰ কাঠি হয় সেইটো দি এঘৰ এঘৰকৈ যাব আপুনি তলৰ কাঠিটোত চাই ল'ব যে কোনটো তললৈ পৰিছে কোনটো ওপৰলৈ পৰিছে তলৰ বগা কাঠিটো চাব যিটো তললৈ পৰিছে সেইটো ওপৰলৈ উঠাই দিব যিটো ওপৰলৈ পৰিছে সেইটো তললৈ নমাই দিব বগা কাঠিটো চাওঁ যেতিয়া আপুনি দিব তেতিয়া আপুনি তলৰ বগা কাঠিটোলৈ চাব তলৰ বগা কাঠিটোত আপোনালোকে যেনেধৰণে দিছে যদি ওপৰলৈ কৰি দিছে ওপৰ তললৈ কৰি দিব যদি তললৈ হৈ আছে তলৰ বগা কাঠিটোত তেনেহ'লে ওপৰটোত ওপৰলৈ উঠাই দিব এনেধৰণে চাওক ওপৰ তলত ওপৰ তলত ওপৰ তলত ধুনীয়াকৈ মিলি গৈছে আকৌ ৰঙা কাঠিটো আহিলে তিনিটা তিনিটাকৈ বগা কাঠিটো তলত যেনেধৰণে আছিলে যিকেইটা তললৈ হৈ আছিলে সেইকেইটা তললৈ দিব যিকেইটা ওপৰলৈ হৈ আছিলে সেইকেইটা ওপৰলৈ কৰি দিব এনেধৰণে আপোনালোকে দিব চাওক দেখাত একেই হৈছে মই অলপ বুই দিছোঁ আপোনালোকে চাওক বিচনীখন শেষত কেনেকুৱা হ'ব কেনেধৰণৰ হ'ব বন্ধুসকল এইখিনিতে মই আপোনালোকক এটা সৰু অনুৰোধ জনাওঁ যে যিসকলে মোৰ চেনেলটো আগৰে পৰা ছাবস্ক্ৰাইব কৰি থৈছে সেইসকললৈ ধন্যবাদ থাকিল আৰু যিসকলে মোৰ চেনেলটো নতুন আহিছে সেইসকলে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক আগুৱাই যোৱাত সহায় কৰে আৰু লগতে মোৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক এটা কৰিবলৈ কেতিয়াও নাপাহৰিব চাওক আপোনালোকে মোৰ বিচনীখন তৈয়াৰ হৈ গৈছে কিমান ধুনীয়া লাগিছে দেখিবলৈ বিচনীখন আপোনালোকেও এনেধৰণে বিচনীখন ঘৰতে তৈয়াৰ কৰিব পাৰিব এতিয়া বিচনীখন বহুত ধুনীয়া লাগিছে ইয়াৰ পিছত আপোনালোকে বিচনীখনত এখন কাঁহী বহাই ল'ব কাঁহীখন বহাই লৈ ধুনীয়াকৈ এনেদৰে গোলকৈ চিন এটা দিব চিন এটা দি ধুনীয়াকৈ কাটিব লাগিব চাওক মই চিন এটা দি লৈছোঁ মই চিনটো দি লৈ ইয়াত এতিয়া ছাইডে ছাইডে কাটি দিম মই আজি আপোনালোকক বিচনীখন একেবাৰে পূৰা ধুনীয়াকৈ বান্ধি কুন্ধি পূৰা তৈয়াৰ কৰি নেদেখাওঁ মই খালি আপোনালোকক চানিকিটো কেনেকৈ তোলা হয় প্ৰথম আৰম্ভণিখিনি কেনেকৈ কৰে সেইখিনিহে দেখুৱালোঁ
আপোনালোকে কাৰণ আৰম্ভণিখিনি যদি জানে তেনেহ'লে এটা ইয়াত বাঁহৰ নাল লগাই ফিল লগালে বুলি আপোনালোকে জানিব নিশ্চয়। সেইখিনি লাগিলে মই পিছত আপোনালোকক ভালকৈ এটা নতুন ভিডিঅ' বনাই দেখাই দিম ধুনীয়াকৈ সম্পূৰ্ণকৈ। মই খালি আপোনালোকক ইয়াত কেনেদৰে চানেকিটো তুলিব সেইটোহে মই আপোনালোকক দেখুৱালোঁ। চাওক ধুনীয়াকৈ বিচনীখন গোলকৈ কাটি ল'লোঁ, কাটি লোৱাৰ পিছত এইখিনি কাম নাই, এইখিনি পেলাই দিয়ক। পেলাই দিয়াৰ পিছত চাওক ধুনীয়া গোল হৈ গ'ল। গোল হোৱাৰ পিছত আপোনালোকে ছাইডত এটা এনেকৈ বাৰ লগাই দিব, এনেকৈ ফিল এটা লগাই দিব। ফিলটোত আপোনালোকে ষ্টাইল দিওঁ বুলি ক'লে ষ্টাইল দিব পাৰে। বন্ধুসকল, মোৰ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে এটা লাইক কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ পাছত লগতে থকা বেল আইকনটো দবাই দিব। ধন্যবাদ।